আপোনালোকৰ টাইপ লগোৱা কিবা এদিনত 7,000 টকাকে কামানি কৰিব পাৰিব, স্বাৱলম্বী হ'ব আপোনালোকে। টাইলস লগালে প্ৰথমতে যিটো ৰাফ কৰি থোৱা থাকে ঘৰটো, এইটো ৰাফ কৰি থোৱা আছিলে, তাৰ কাৰণে আপুনি এই চিমেণ্টটো তাৰ কাৰণে ছটিয়াইছে নেকি? অঁ, ছটিয়াইছোঁ। ছটিয়াই আপোনাৰ ঝাৰু মাৰি দিলোঁ, ঝাৰু মাৰি পূৰা ৰুমখনত মিক্স কৰি দিলোঁ আৰু ফ্লোৱাৰখনত লগাই। তাৰপিছত মছলা বনাই, তাৰপিছত আকৌ প্লাষ্টাৰ কৰি লেবেল মাৰি, আপোনাৰ লেবেলটো কৰি তাৰপিছত প্লাষ্টাৰ কৰি গুণীয়া কৰা হ'ল টাইলছটো। ধৰক আপোনাৰ নহ'লে গুণীয়া নকৰিলে চাৰিও ছাইডে টুকুৰা খাব। এতিয়া ধৰক আপোনাৰ গুণীয়া কৰি ল'লে এটাৰ ছাইডত, যিকোনো এটা ছাইডত টুকুৰা খাব, তেনেকুৱা লগাব লাগে। আৰু তাৰপিছত প্লাষ্টাৰ কৰাৰ পিছত আকৌ গোল মাৰিব লাগিব। এইটো গোল মানে প্লাষ্টাৰটো গোল মৰাৰ পিছত কাটিব লাগিব অলপ অলপ। এই কাটি যে আছে, আপুনি এনেকৈ কাটি দিছে নহয় জানো, এনেকৈ এই কাটি দিয়াৰ কাৰণে তাত টাইলছখন খাপ খাই পৰিব, ভালদৰে ধৰিব বস্তুটো। আৰু টাইলছৰ যিটো স্কেটিং দিছে তাত আপুনি দেখিছোঁ চিমেণ্ট লগাই আছে, তাৰপিছত আপুনি ৱালত এইটো লগাই দিছে। তাৰ শেষত কি কৰে? শেষত এটা বগা পাউডাৰ দিয়া দেখোঁ। এইটো আপোনাৰ জইনটো ধৰক অলপ পলা চলা হৈ থাকে, আপোনাৰ জইনটো ধৰিব নোৱাৰাৰ কাৰণে এইটো লগোৱা হয়। এতিয়া আপুনি আমাৰ ইউটিউব দৰ্শকক কি ক'ব? আমি ক'ব গ'লে আপোনাৰ দুজি আমাক কাৰোবাৰ টাইলছৰ কাম আছে, মাতিলেই পাব আৰু। আৰু আজিকালি এটা নতুন ফেশ্বন আহি গৈছে টাইলছ লগোৱা। আজিকালি আৰু ৰুমতো টাইলছ লগাই দিয়ে, ৱালত পুৰা ৱালতে লগায়, ৰুমৰ পুটিং চুটিং কাটিব নালাগে, এইটো লাষ্টিং বহুত দিন কৰিব না। আৰু এই কোনটো কোম্পানী টাইলছ বেছি ভাল? আপোনাৰ চুমনি আছে, নেনো আছে, এইবিলাকৰ ভিতৰত বেছি ভাল হয়, পলিচটো হটককৈ নাযায়। আৰু আজিকালি বহুত ডিজাইনৰ টাইলছ ওলাইছে, নতুন নতুন কোম্পানী। কিহৰে মুচিব লাগে টাইলছ? এইটো ৰব দিয়ে, আপোনাৰ বেছি লেতেৰা হৈ গ'লে ৰব মাৰি চাফা কৰিব লাগে। নমস্কাৰ, মোৰ নাম আনোৱাৰ হুছেইন, গড় তেজপুৰ, মই টাইলছৰ কাম কৰোঁ। ৰফিকো আছে আৰু কলিয়াবৰৰ এজন মোৰ দাদা আছে। হয়, মই টাইলছ লগোৱা অৰুণাচল কিনিছোঁ। এতিয়া বৰ্তমান জামুগুৰি, চতিয়া, বিশ্বনাথ চাৰিআলি, কলিয়াবৰ, জকলাবন্ধা এইফালেই কাম কৰোঁ। কিন্তু টাইলছৰ, আমাৰ টাইলছৰ কামত গেৰেণ্টি আছে, যদি কোনোবা বিচাৰে পাই যাব আমাক, নাম্বাৰটো দিয়া হৈ আছে। এতিয়া এই টাইলছ লগালে কোনবিলাক কথা মন কৰিব লাগে? কোনবিলাক মানে ধৰক আপোনাৰ এই ৰুমটো যে আপোনাৰ ভিতৰীয়া ৰুম হয় ঠাণ্ডাৰ টাইপৰ, তেনেহ'লে বগা টাইলছ লগাব। আৰু এইটো যে পোহৰ মানে হেৰি পোহৰ জেগাত ৰুমকেইটা আছে, তেনেহ'লে অলপ ক'লা টাইপৰ লগালেও একো প্ৰব্লেম নহয়।